রূপমৰাং এবাৰ পুৱাই পুৱাই গৰুখুঁটিত পুনৰ উচ্ছেদ অভিযান প্ৰশাসনৰ। এবাৰ প্ৰশাসনৰ বুলডোজাৰ চলিল প্ৰায় 400টা পৰিয়ালৰ বাসগৃহত, আৰু ইয়াকে লৈ এবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পৰিয়ালসমূহে। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা বিশেষ খবৰ, প্ৰশাসনৰ পুনৰ বুলডোজাৰ চলিল চিপাঝাৰত, চিপাঝাৰৰ ঢলপুৰত পুনৰ উচ্ছেদ অভিযান প্ৰশাসনৰ। 3 নং ঢলপুৰত 379টা পৰিয়ালক উচ্ছেদ কৰিছে প্ৰশাসনে। পৰিয়ালকেইটাই দখল কৰি আছিল গৰুখুঁটি প্ৰকল্পৰ ভূমি। গৰুখুঁটি প্ৰকল্পৰ ভূমি দখল কৰাৰ অপৰাধত পুনৰ পৰিয়ালৰ ঘৰ বুলডোজাৰ লগাই ভাঙি দিয়া হৈছে। মুঠ 620টা পৰিয়ালে দখল কৰি আছিল প্ৰকল্পৰ ভূমি। প্ৰশাসনে বাৰম্বাৰ নিৰ্দেশনা প্ৰেৰণ কৰাৰ পাছতো অমান্য কৰি আছিল পৰিয়ালকেইটাই। আজি পুনৰ বাকী থকা পৰিয়ালকেইটাক উচ্ছেদ চলাব প্ৰশাসনে। যিকেইটা পৰিয়াল বৰ্তমান বাকী ৰৈছে সেই পৰিয়ালকেইটাক পুনৰ উচ্ছেদ চলাব প্ৰশাসনে। চিপাঝাৰ ঢলপুৰত পুনৰ উচ্ছেদ অভিযান প্ৰশাসনৰ। 3 নং ঢলপুৰত 379টা পৰিয়ালক উচ্ছেদ চলাব প্ৰশাসনে। প্ৰশাসনে উচ্ছেদ চলাবৰ কাৰণে সম্পূৰ্ণ সাজু হৈছে, সষ্টম হৈছে। পৰিয়ালকেইটাই দখল কৰি আছিল গৰুখুঁটিৰ প্ৰকল্পৰ ভূমি। গৰুখুঁটি প্ৰকল্পৰ ভূমি মুকলি কৰিবৰ বাবে ইয়াৰ পূৰ্বে দেখিছিল যে বৃহৎ পৰিমাণৰ লোক আছিল, তেওঁলোকে চৰকাৰী ভূমিত দখল কৰি থকাৰ বাবে তেওঁলোকৰ ঘৰ বুলডোজাৰ বা আৰক্ষী প্ৰশাসন লগাই তেওঁলোকে আজি কিছু বছৰ পূৰ্বে চিপাঝাৰ এই বৃহৎ কৃষিভূমি উচ্ছেদ অভিযান চলাই চৰকাৰে নিজৰ কব্জালৈ আনিছিল। আৰু পুনৰ সেই গৰুখুঁটি প্ৰকল্পৰ ভূমি কব্জা কৰা, দখল কৰাৰ অভিযোগ উত্থাপন হৈছে বহুকেইটা পৰিয়ালৰ বিৰুদ্ধে। আৰু সেইসকল পৰিয়ালৰ বিৰুদ্ধে পুনৰ প্ৰশাসনে উচ্ছেদ অভিযান চলাব। 379টা পৰিয়ালৰ বিৰুদ্ধে প্ৰশাসনে উচ্ছেদ চলাবলৈ সাজু হৈছে। আৰু পুনে পুনে এইবাৰ আপোনালোকক সেই উচ্ছেদ অভিযানৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ।